শুনিছে সিহঁতৰ মাতটো শুনিছে, ক'ৰবাত মাতিছে, এতিয়া মোৰ মাত শুনি সিহঁতি খবৰ দিছে। ক'ত গৈছিলে মুখত বোকা চোকা লগাই আনিছে মাদুল হ'ব দে চাৰিটাকৈ কিংফিছাৰ প্ৰায় 40 দিনৰ পূৰ্বে আহিছিল, এতিয়া সেইটো ডাঙৰ হ'ল আৰু সিহঁতক ৰিলিজ কৰি দিয়া হ'ল। তথাপিতো সিহঁতি মাতিলে আহে, আহি পেলাই আকৌ খোৱা খাই দিয়ে যায়গৈ। ঠিক আছে, এইটো দিয়া হৈ গ'ল নাই দিয়া।